Namaskar, my Jayanta Talukdar, Arjuna Awardee, Olympian 2006-2010 Asian Games medalist, 2010 Commonwealth Team medalist, aro dubar World Cup champion. Aji eta khobor hunilu aro mor bahut bhal lagile. Aji amar okhomor mukhyamantri Dr. Himanta Biswa Sarma dangoria ter cabinetot aji eta decision lole aro muk okhom policeor DSP rankor sakori pradan korile. তার কারণে মই মুখ্যমন্ত্রী ডাঙরিয়াক ধন্যবাদ জানাইছো আৰু মই আজি ভাবো যে মই যেটো কষ্ট কৰিছিল সেইটো ফল পাইছো আমাৰ মুখ্যমন্ত্রী ডাঙরিয়া মোক দিলে লগতে ৰাইজৰ আশীৰ্বাদ আছিল তেওঁলোকৰ মৰমটো সদায় আছে মোৰ লগতে আৰু মই মোৰ ফালৰ পৰা এতিয়া চেষ্টা কৰিম যাতে মোৰ খেলটো আৰু ভাল হওক আৰু মই আমাৰ অসমৰ কাৰণে মেডেল জিকিব পাৰো অকল ময়ে নহয় আমাৰ অসমৰ যিমান কেইজন ল'ৰা ছোৱালী আছে আৰ্চাৰ আছে তেওঁলোকক যাতে মই মোৰ ফালৰ পৰা ছাপৰ্ট দিব পাৰোঁ তেওঁলোকেও যাতে আমাৰ অসমৰ কাৰণে ইণ্টাৰনেশ্যনেল মেডেলত গৈ মেডেল আগে জিকিব পাৰে লগতে অলিম্পিকৰ যিটো এটা আমাৰ সপোন আছে অসমৰ কাৰণে এটা অলিম্পিক মেডেল আৰ্চাৰীত আমাৰ জিকিব পৰা সেইটো আমি চেষ্টা কৰি আছোঁ আৰু আমি চেষ্টা কৰি থাকিম এই যিটো আজি নিউজটো পাই খবৰটো পালোঁ সেইটোৱে মোক আৰু বেছি মটিভেট কৰিছে তো মই মোৰ ফালৰ পৰা আৰু এফৰ্ট দিম আৰু শেষত আকৌ এবাৰ ধন্যবাদ আপোনালোকৰ আশীৰ্বাদৰ কাৰণে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ যিটো আজি তেওঁ ডিচিজন ল'লে তাৰ কাৰণে ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ